Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত পনীৰ লবাবদাৰ ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এই ৰেচিপিটো মই ক্ৰীম নিদিয়াকৈ বনাইছোঁ আৰু খুব সহজে বনাইছোঁ। তো যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰিছে তে থেংক ইউ ছ' মাছ আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে। মোৰ ইনষ্টাৰ লিংকটো সকলো ভিডিঅ'ৰে ডেছক্ৰিপশ্যনত দিয়া থাকে। তো বলকতে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই ইয়াতে পনীৰ লৈছোঁ, পিঁয়াজ লৈছোঁ, বিলাহী লৈছোঁ আৰু কাজু লৈছোঁ। আপোনালোকে ইয়াৰে কোৱান্টিটিখিনি নিজৰ মতে দি দিব পাৰে। এতিয়া এটা কেৰাহী গৰম হ'বলৈ দিছোঁ। কেৰাহীটো যেতিয়া গৰম হ'ব মই ইয়াতে অকণমান তেল গৰম হ'বলৈ দিম। তেলখিনি যেতিয়া গৰম হ'ব মই ইয়াতে কাটি থোৱা পিঁয়াজখিনি অকণমান ভাজি ল'ম যেতিয়ালৈকে অকণমান কালাৰটো চেঞ্জ হৈ নাযায়। পিঁয়াজখিনি অকণমান ভজা হোৱাৰ পিছত মই ইয়াতে কাজুখিনি দি দিম আৰু কাজুখিনিৰ লগত অকণমান ভাজি ল'ম ৰংটো চেঞ্জ নোহোৱালৈকে। এতিয়া মই ইয়াতে বিলাহীখিনি দি দিম আৰু বিলাহীৰ লগত অলপমান ভাজি ল'ম গোটেইখিনি যেতিয়ালৈকে ছফ্ট হৈ নাযায়। আৰু এইখিনি মই ভালকৈ সিজিবলৈ হাফ কাপ পানী দিম। তো এতিয়া গোটেইখিনি ভালদৰে সিজি গ'ল। মই এতিয়া গেছটো অফ কৰি এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। এইখিনি যেতিয়া ঠাণ্ডা হ'ব মই এটা মিক্সিং জাৰত এইখিনি ট্ৰান্সফাৰ কৰি এটা ভাল পেষ্ট বনাই ল'ম। এতিয়া আকৌ সেই কেৰাহীটো অকণমান গৰম হ'ব দিছোঁ। কেৰাহীটো যেতিয়া গৰম হ'ব মই ইয়াতে তেল দি দিম আৰু তেলখিনি গৰম হ'বলৈ থৈ দিম। তেলখিনি যেতিয়া গৰম হ'ব মই গেছৰ ফ্লেমটো ল' কৰি ইয়াতে মই পেষ্টখিনি দি ল'ম আৰু পেষ্টখিনি অকণমান ভাজি থাকিম। গেছৰ ফ্লেমটো আপোনালোকে পূৰা ল' কৰি দিব। এতিয়া ইয়াতে মই ৰেড চিলি পাউডাৰ 1 চামুচ দিম কালাৰটোৰ কাৰণে। আৰু মিক্সিং জাৰত বাছি থকা পেষ্টখিনিত অকণমান পানী দি মই ইয়াতে দি দিম। এইখিনি সিজিবৰ কাৰণে মই ঢাকনখন মাৰি 10 মিনিট ল' ফ্লেমত এইখিনি ভালদৰে সিজিবলৈ থৈ দিম। মাজে মাজে আপোনালোকে ঢাকনখন ওলাই লাৰি থাকিব। তো আমাৰ এতিয়া মছলাখিনি ভালদৰে সিজি গৈছে। মই ইয়াতে আধা কাপ গাখীৰ ল'ম আৰু অকণমানকৈ দি ইয়াতে ভালদৰে মিক্স কৰি ল'ম। মছলাত মই ইয়াতে 1 চামুচ জিৰা পাউডাৰ আৰু হাফ চামুচ জালুকৰ গুড়ি দিছোঁ। লগতে সোৱাদ অনুসৰি নিমখ দিম। এতিয়া বাকি থকা গাখীৰখিনি দি দিম।
ইয়াতে মই একডোখৰ গুড় দিছোঁ আপোনালোকে গুড়ৰ ঠাইত চেনিও দিব পাৰে টেষ্টটো বেলেন্স কৰিবৰ কাৰণে এতিয়া ঢাকনখন মাৰি লো ফ্লেমত মই 5 মিনিট এখিনি এনেকৈ থৈ দিম 5 মিনিটৰ পিছত মই গ্ৰেভিখিনিত অকণমান লৰাই ফালে পনীৰখিনি দি দিম লগতে মই ইয়াতে দুটা কেঁচা জলকীয়া দিছোঁ এটো অপচনেল হয় কেঁচা জলকীয়া এনেকৈ দিলে গোন্ধটো ভাল আহে কাৰণে দিছোঁ এতিয়া মই আকৌ 5 মিনিট ঢাকনখন মাৰি লো ফ্লেমত এখিনি সিজিব দিম আমাৰ গ্ৰেভিখিনি হৈ গ'ল মই এতিয়া গেছটো অফ কৰি আপোনালোকক সাৰ্ভ কৰি দেখাই আছো So guys, আজিলে ইমানে ভিডিওটো যদি ভাল লাগে তে প্লিজ ভিডিওটো লাইক, শেয়াৰ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব Thank you everyone.